আজি হ'ল ভেলেণ্টাইন ডে কে যাব আৰু বিয়া হোৱা কথাৰ কি ভেলেণ্টাইন সেইখনতে খাবলৈ আহিছোঁ ভাল লাগিছে একদম ৰোমেণ্টিক বতৰ এইটো যেতিয়াই টাইম হয় নেক্সট টাইম চিকেন আনিলে এইটো ৰেচিপি বনাবা ধুনীয়া হৈছে দেই এয়া চাওক কিমান স্নো এয়া মাইৰাহঁতৰ স্কুল হাই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু হেপী ভেলেণ্টাইন ডে আজি হ'ল ভেলেণ্টাইন ডে আমাৰ দিনটোতো একেই যাব আৰু বিয়া হোৱা কথাৰ কি ভেলেণ্টাইন তো মই চাগে জানৰ কাৰণে কিবা স্পেচিয়েল বনাম খাবৰ কাৰণে সেয়াই আৰু বেলেগ একো নাই প্লেন এতিয়ালৈকে আৰু স্নো দেখিছেনে ইমান ধুনীয়াকৈ পৰি আছে গোটেই ৰাতিপুৱা উঠিয়ে স্নো দেখিছোঁ স্নো পৰিলে মানে ইমান ধুনীয়া একদম হেৰি হৈ যায় জানেনে পোহৰ হৈ যায় বেলেগ এটা ধুনীয়া লাগে মানে দেখিবলৈ এইখন আমাৰে গাড়ী सफर के रास्ते सपने नए सजाए हर मोड़ पर मिले नए किस्से बनाए पहाड़ों की गलियों में हवाओं का ये रंग दिल से मिले दिल छोड़ के सब लोग दुनिया है रंगी पले ये हंसी सफर है सुहाना मंजिल है कहीं चले हम जहाँ रास्ते बनाते चले हवाओं से बातें আমাৰ গাড়ীখন ইয়াতে চাৰ্জ দি পেলাই এতিয়া আমি সেই ৰেষ্টুৰেণ্ট এখনলৈ আহিছিলোঁ যে বহুত দিন আগতে সেইখনতে খাবলৈ আহিছোঁ এতিয়া এইখিনিৰ পৰা খোজকাঢ়ি যাম আৰু ইমান ধুনীয়া বতৰ জানেনে এই লাহে লাহে একদম স্নো পৰি আছে দেখিছোঁ চাগে মোৰ গাত পৰিছে এইবিলাক চাওঁ একদম মিহি মিহিকৈ স্নো পৰি আছে ইমান ভাল লাগিছে একদম ৰোমেণ্টিক বতৰ আজি আচলতে ভেলেণ্টাইন ডে ন সেইকাৰণে বোলো আজি ব'লা ক'ৰবাত খাই আহোঁ ওচৰতে সেইকাৰণে জানৰ অফিচৰ ওচৰলৈকে আহিছোঁ আমি আৰু ইয়াতে খাই মেলি মাইনাক আনিবলৈ যাম পেটটো ভাল লাগিছে ইমান মিহি মিহিকৈ বৰফ দি আছে স্নো এখন টেছলা নেকি নহয় বৰ ভাল লাগিছে গাড়ীখন এইটোৱে এয়া আমাৰ আজি লাঞ্চ স্পেচিয়েল ভেলেণ্টাইন স্পেচিয়েল লাঞ্চ জানৰ পিজ্জা কেনেকুৱা আছে গৰম ময়ো খাওঁ মোৰ এইটো ফেভৰেট মানে আৰু ইয়াত আহিলে মই এয়াই খাওঁ আৰু ইয়াত ব্ৰেড দিছে টেষ্ট সৰল পৰাই দূৰ দেশলৈ এনেই পৰি ৰ'ব নোৱাৰো মই অমৰ ঘৰ চাগে প্ৰেমৰে গান বিদেশী মাটিতো ঘূৰে মন জান সুৰীয়া বাৰী সংগীতৰ লাহৰী মনলৈ আনে বাটৰ সপোনে ভৰি আমি যেন বহাগৰ বতৰি ৰূপৰ মাজত নাচে মৰমৰ চ' আমি খাই মেলি ল'লোঁ এতিয়া মই মাইৰাক নিবলৈ আহিছোঁ স্নো পৰিয়ে আছে মানে জলদিকৈ আহিলোঁ আহি পেলাই আমি অলপ দেৰি ৰখি আছোঁ গাড়ীৰ ভিতৰতে জানৰ মিটিং চলি আছে মই আৰু এনেই ফোন টিপি এতিয়া মাইনা উঠিলে এইজনী ইয়াৰ পৰা দেখিছোঁ উঠি পেলাই দুষ্টামি কৰি আছে পুৰা যাওঁ পটককৈ তাইক লৈ পেলাই ঘৰলৈ বহুতেই ঠাণ্ডা বাবা থেংক ইউ মাইৰা ইমান ধুনীয়াকৈ কাপোৰ মেলিছা তুমি থেংক ইউ ৱাও এইটো কাৰ হয় কাৰ হয় মাইৰাৰ হয় নেকি ইয়াতে মেলা ইয়াতে অঁ ইয়াতে মেলি দিয়া অঁ মেলি দিয়া ইয়াতে বাবা হৈছে মেলা
যে বাবা থ্যাংক ইউ এইটো কাৰ হয় কিউটি কিউটি থ্যাংক ইউ মায়েৰাক আনি পেলাই আমি দুজনী ইমানে শুলো ইমানে বেয়া বতৰ এতিয়াতো 6টা বাজিব হ'ল আৰু কিন্তু বৰফ চৰফ চব গলি গ'ল বাহিৰত অকণমান ৰ'দো দিছিলে বৰফ দিয়াৰ পিছত সেইকাৰণে গলি গ'ল আৰু এতিয়া মই ভাবিছোঁ এটা স্পেচিয়েল ডিছ বনাওঁ ব'লক আপোনালোককো দেখুৱাই আছোঁ কি স্পেচিয়েল ডিছ বনাওঁ আপোনালোকে চাই থাকিব লাষ্টলৈকে আৰু এইটো ৰেচিপি মোৰ মানুহটোৱে ইনষ্টাগ্ৰামত স্ক্ৰল কৰি থাকোঁতে দেখিলে আৰু মোক পঠিয়াইছে যে এইটো যেতিয়াই টাইম হয় নেক্সট টাইম চিকেন আনিলে এইটো ৰেচিপি বনাবা মোৰ খাবলৈ বহুত মন গৈছে তো মই ভাবিছোঁ আজি সেইটোকে বনাওঁ ব'লক আপোনালোককো দেখুৱাওঁ আৰু আপোনালোকে বনাই খাব ঘৰতে এতিয়া মই চিকেন উলিয়াই লৈছোঁ আজি বনাম ধনিয়া চিকেন আৰু চিকেনখিনি মই অলপ কাটি ল'ম কাটি লোৱাৰ পিছত মেৰিনেট কৰিম ব'লক আপোনালোককো দেখুৱাই আছোঁ মই জল্দিকৈ কাটি লওঁ এতিয়া মই এইখিনি পেষ্ট বনাম এইটো ধনিয়া আদা আৰু নহৰু আছে ইয়াতে আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে পেষ্টটোত আৰু মই কেঁচা জলকীয়া দিয়া নাই কাৰণ মায়েৰাই খাব যে তো এতিয়া মই এইখিনি দাণ্ডি মই বেছিকৈ দিছোঁ আৰু ধনিয়া পাত অলপ দিছোঁ এইখিনি পেষ্ট কৰি লওঁ পেষ্ট কৰাৰ পিছত আমি মেৰিনেট কৰিম চিকেনটো এয়া চিকেন কাটি ল'লোঁ আমি আচলতে ঘৰতে কাটিব লাগে চিকেন এনেকৈ মানে কটাকৈ নাপায় আৰু কাটিব হ'লে আপুনি তুৰ্কিছ ষ্ট'ৰত যাব লাগে সিহঁতে ফ্ৰেছ চিকেন দিয়ে ইয়াতে মই এই ধনিয়া পেষ্টখিনি দি দিলোঁ ইয়াতে থকাখিনি মই পিছত তৰকাৰীত দি দিম এতিয়া মই দৈ দিম 2 চামুচ 3 চামুচ 4 চামুচ এতিয়া দিম নিমখ 1 স্পুন হালধি 1 স্পুন জিৰা গুড়ি ধনিয়া গুড়ি এইখিনি দি এতিয়া মই এইখিনি মেৰিনেট কৰিলোঁ ধুনীয়াকৈ এয়া মেৰিনেট কৰি ল'লোঁ আৰু এতিয়া মই থৈ দিম এইটো 1 ঘণ্টাৰ কাৰণে তাৰপিছতহে বনাম ইয়াতে আপুনি কেঁচা পিঁয়াজো মেৰিনেট কৰি থৈ দিব পাৰে কিন্তু মই দিয়া নাই মই একেবাৰে মছলা বনাই দিম আৰু এতিয়া কাটিবলৈ মন যোৱা নাই পিঁয়াজ তো সেয়াই আৰু জলকীয়া কেঁচা জলকীয়া আপুনি এইটো পেষ্টত দি দিব পাৰে ধনিয়া পেষ্টটোত আগতীয়াকৈ এতিয়া মই 1 ঘণ্টা থৈ দিম ঢাকি মেলি তাৰপিছত বনাম এয়া চাওক মই ইমানেই ৰ'জ ভাল পাওঁ আৰু জানে আজি ভেলেণ্টাইন ডে বুলি ধুনীয়া বুকে এটা আনি দিলে এতিয়া তেল দি দিম মই গৰম পেনখনত আৰু লং দিছোঁ কেইটামান আপোনালোকে ইলাচিও দিব পাৰে মই ইলাচিটো ইমান ভাল নাপাওঁ আৰু এতিয়া তেজপাত দি দিছোঁ অলপ কিউমিন চিড দি দিছোঁ জিৰা গুটি কেইটামান দি দিছোঁ আৰু ইয়াতে মই পিঁয়াজ দি দিম এতিয়া আমাৰ ইয়াতে ৰঙা পিঁয়াজ ইমান নাপায় আৰু যোনকেইটা পায় বহুতেই মিঠা হয় সেইকাৰণে মই বগা পিঁয়াজেই ইউজ কৰিছোঁ ইয়াৰ কাৰণে আপোনালোকৰ তাত বগা পিঁয়াজ নাপায় যেতিয়া ৰঙা পিঁয়াজো দিব পাৰে এতিয়া মই হালধি দি দিম মই মানে বহুত কম তেলত বনাওঁ সেইকাৰণে হালধি দিলে সোনকালে ব্ৰাউনিছ হৈ যায় আৰু সোনকালে ফ্ৰাই হৈ যায় পিঁয়াজখিনি এতিয়া পিঁয়াজখিনি ফ্ৰাই হোৱাৰ পিছত মই মেৰিনেটেড চিকেনখিনি দি দিলোঁ মই চিকেনখিনি ফ্ৰাই হোৱাৰ পিছত আপুনি ঢাকনি দি ভালকৈ কুক হ'বলৈ থৈ দিয়ক আধা ঘণ্টা 45 মিনিট মাজে মাজে অলপ লৰাই দিব মই এতিয়া অকণমান জালুকৰ গুড়ি দি দিছোঁ জালুকৰ গুড়ি দি আৰু অলপ ফ্ৰাই কৰিম
এতিয়া ঢাকনি দি পেলাই 15-20 মিনিটৰ কাৰণে মই থৈ দিম আৰু ঢাকনিখন এতিয়া মই উঠালোঁ আফটাৰ 15 মিনিটছ আৰু আপোনালোকে দেখিছে অলপ অলপ কুক হৈছে আৰু এবাৰ লৰাই পেলাই আকৌ ঢাকনি দি থৈ দিম এয়া কিচমিচ আৰু কাজু মই চপ কৰি লৈছোঁ আৰু ইয়াতে দি দিম এইবিলাক তেল ওলাইছে দেখিছেনে এই তেলখিনি যেতিয়া ওলাই যাব তেতিয়া আপুনি এক্সট্ৰা পানীও দিব পাৰে কিন্তু মই আৰু অলপ পানীখিনি যাবলৈ দিম তাৰপিছত মই পানী দিম আৰু অলপ অইলখিনি মানে ওলাব তেতিয়া এতিয়া মই অলপ পানী দি দিম আৰু ঢাকি দিম এয়া চিকেন ৰেডি আৰু লাষ্টত মই এই সৰু চামুচখন দি 2 চামুচ ক্ৰীম দিছোঁ যাতে অকণমান ক্ৰীমিজ হয় আৰু এতিয়া মাইৰালে কাঢ়ি পেলাই মই কেঁচা জলকীয়া দি দিম এয়া ইমান চিম্পল ৰেচিপিটো কিন্তু খাবলৈ বহুত টেষ্টি হয় আপোনালোকে ঘিউটো বনাব পাৰে মই ঘিউ ইউজ কৰা নাই মই নৰ্মেল তেলতে দিছোঁ বনাইছোঁ কিন্তু আপোনালোকে ঘিউটো প্ৰথমতে বনাব পাৰে আৰু এইফালে মোৰ ভাত হৈ আছে চিকেন হৈ গ'ল ইয়ামি কালাৰ দেখিছে কি আমি যেন বহাগৰ বতৰি ৰূপৰ মাজত নাচে মৰমৰ মই টেষ্ট কৰি চাওঁ কেনেকৈ বনিছে ধুনীয়া হৈছে দেই বহুত ধুনীয়া হৈছে কৰি লওঁ আৰু নেক্সট লগত আকৌ লগ পাম তেতিয়ালৈকে বাই বাই কাটি দিছোঁ আপোনালোকেও বনাই চাব আৰু ইমানেই টেষ্টি হৈছে নহয় একদম চবেই ভাল পাব ঘৰৰ তো আৰু ইমানেই ইজি বহুত কম সময়তে হৈ গ'ল আৰু অলপ খালি মেৰিনেট কৰি থৈ দিব লাগিব আৰু নেক্সট ব্লগত আকৌ লগ পাম আমি ডিনাৰ কৰি লওঁ মায়েৰাই ফালে টানি আছে জানো তো নেক্সট ব্লগত আকৌ লগ পাম তেতিয়ালৈকে বাই বাই